ये बादल গুড মর্নিং ওয়েলকাম টু মাই ইউটিউব চ্যানেল অমৃত ব্লগস। তো আজি গৈ আছো মানে পান বজাৰ, কিবা এটা বস্তু আনিব, মানে কি কিতাপ এটা আনিবলৈ। তো সন্মুখত মানে এটা এক্সাম আছে, তো সেইকাৰণে কিতাপ পঢ়িব লাগিব, তো নহ'লেতো নহ'ব। তো সেইকাৰণে আজি গৈ আছো কিতাপ আনিবলৈ। তো আপোনালোকক দেখুৱাওঁ, তো তাত কিবা মানে কি কি ধৰণৰ কিতাপ আছে তাত গৈ দেখুৱাম, আৰু কি কি লেভেলৰ পুৰণা বা নতুনেই হওক কি কিমান ডিস্কাউণ্ট আছে সব আপোনালোকক আজি এই ভিডিঅ'টোত গম পাব। তো আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাই থাকক। ফাইনেলি ৰেডি, এতিয়া BMW লৈ যাব লাগে। আৰু গাইছ, আহি পালোঁ চাংমাৰী ফ্লাইঅভাৰ। তো ইয়াৰ পৰা কেইটামান চিনেমেটিক চাওক, ইমান ধুনীয়া টাইম লেপ্সৰ মাধ্যমত। ইয়াতে কেইজনমান বন্ধুক লগ পালোঁ, এয়া পাৰ্টনাৰ, যোৱাৰ সময়ত মানে লগ পালোঁ, ফটো শ্বুট কৰি আছোঁ আমি। এয়া দুইটা ফটো চাব পাইছে, কিমান ধুনীয়া। কোন কলেজত পঢ়ো তোমালোক? বহুত ভাল লাগিল তোমালোকক লগ পাই। তো কি ক'ম, এইটো আৰু বহুত বেছি ভাল লাগিল। এটা ফানি হৈ গ'ল, তো মানে কথা পাতি থাকোঁতে আমাৰ ভাইটিৰো মানে ব্লগ আছে, ৰাজীৱ মণ্ডল ব্লগ। তো লিংকটো ডেছক্ৰিপশ্যনত থাকিব, আপোনালোকে ছাবস্ক্ৰাইব কৰিব, ছাপোৰ্ট কৰিব। তো লগ পাই থাকিম আমি মাজে মাজে। ফাইনেলি আহি পালোঁ দোকান। তো এয়া মই এইটো বুকছ লৈ ল'লোঁ। তো ইয়াতে বিভিন্ন ধৰণৰ কিতাপ পোৱা যায়, পুৰণাৰ পৰা আৰম্ভ কৰি আৰু বহুত কিবা কিবি ডিস্কাউণ্ট পোৱা যায়। তো মাই বুকছ ষ্টল হয়নে দাদা? তো ইয়াতে এনে কি কি ধৰণৰ কিতাপ পোৱা যায়? অল কম্পিটিটিভ এক্সাম পাই যাব, আৰু কোৰ্চৰ বুকো পাই যাব। আচ্ছা, তাতে কিবা ডিস্কাউণ্ট পায় নেকি? এইটো 10% ডিস্কাউণ্ট কমন হয়, তাৰ উপৰি কিছুমান কিতাপত অলপ বেছি থাকে। অঁ, এনে চব ধৰণৰ মানে চব ধৰণৰ পোৱা যায়, ইঞ্জিনিয়াৰিং, মেডিকেল চব পাই যাব। অঁ ঠিক আছে, থেংক ইউ। তো মই এইটো ল'লোঁ, তো বহুত ভাল লাগিল। তো আপোনালোকে যদি ল'ব বিচাৰে কিতাপ, বিভিন্ন ধৰণৰ কিতাপ আছে, তো ইয়াতে আপুনি ডিস্কাউণ্ট পাই যাব। তো আপোনালোকে ল'ব পাৰে এই দোকানৰ পৰা, মাই বুক ষ্টল হয়। তো ঠিক আছে, থেংক ইউ। যাম আৰু কি ক'ম, তো আগতে আৰু বহুত যাম আছে চাওক, চাবলৈ পাইছে আগতে আৰু বহুত যাম, জামত ৰখি ৰখি প্ৰায় আধা ঘণ্টা গ'ল, পুৰা ইমান যাম। তো ভিডিঅ'টো ভাল লাগিল, লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব, আৰু লগ পাই আছোঁ নেক্সট ভিডিঅ'ৰ সৈতে।